এই মুহূৰ্তত মই উপস্থিত আছোঁ ধেমাজি ৰাজচকৰ অন্তৰ্গত মৰিধল লংপুৰীয়াৰ এটি লুগুটি পথত। আৰু এই পথটোৰ বৰ্তমান যিহেতু ইতিমধ্যে যি এটা কালভাৰ্ট খহাই নি প্ৰায় 20খনকৈ গাঁও বিচ্ছিন্ন হোৱাৰ দিশে আগবাঢ়িছে আৰু ফেনে ফেটুকাৰে বাঢ়ি আহিছে কামিয়ানৈ। আৰু কামিয়ানৈৰ বানে ইতিমধ্যে পুৱাৰে পৰা যথেষ্ট কেইবাখনো গাঁও প্লাবিত কৰি তুলিছে। আৰু এই মুহূৰ্তত মই কিছু দৃশ্যাংশ দেখাব খুজিছোঁ লংপুৰীয়াৰ পৰা মৰিধল লংপুৰীয়াৰ পৰা আচলতে লুগুটিলৈ যোৱা পথ। আৰু লুগুটিলৈ যোৱা পথত এই ধৰণে আচলতে এটা কালভাৰ্ট আছিল আৰু কালভাৰ্টটো ইতিমধ্যে কালভাৰ্টৰ এটা অংশ খহাই নিছে আৰু বাঢ়নি পানীয়ে ইতিমধ্যে পথটো যোগাযোগ বিচ্ছিন্ন হোৱাৰ দেখি আগবাঢ়িছে। মাত্ৰ এটা অংশ ৰৈছেগৈ আৰু এই এটা অংশ ৰোৱাৰ পিছত এই পথেৰে ইতিমধ্যে গাড়ী চলাচল বন্ধ কৰি দিয়া হৈছে। আৰু মই সামগ্ৰিক এটা পৰিৱেশ দেখুৱাইছোঁ। ইয়াৰ দেখিছে যথেষ্ট বাঢ়নি পানীয়ে এই অঞ্চলটো বিভিন্ন গাঁওসমূহ যেতিয়া বৰুৱা লালঙকে ধৰি বিভিন্ন গাঁওসমূহ প্লাবিত কৰি তুলিছে। মই তাৰ দৃশ্যাংশ দেখুৱাইছোঁ আৰু বিশেষকৈ এই অঞ্চলটোত এই পথেৰে ইতিমধ্যে যিহেতু ইয়াতে ধেমাজি যি ৰাজচক সদৰ ৰাজচক যি বিষয়াগৰাকী ইয়াতে উপস্থিত হৈছেহি আৰু তেওঁ ইতিমধ্যে বানাকান্ত যিসমূহ গাঁও বিকিখন গাঁও আছে গাঁওসমূহ তেওঁলোকে পৰিদৰ্শন কৰিছে। আৰু মই দৃশ্যাংশ দেখুৱাইছোঁ ইতিমধ্যে এই স্থানৰ পৰাই যিসমূহ আচলতে বাণিজ্যিক বাহন এইসমূহ ইয়াৰ পৰা ঘূৰাই পঠিওৱা হৈছে বা অন্যান্য যিসমূহ ব্যক্তিগত বা যান বাহনসমূহ এইফালে ঘূৰাই পঠিওৱা হৈছে মই তাৰ দৃশ্যাংশ দেখাইছোঁ। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে পুৱাৰে পৰা যিহেতু ইয়াত বাঢ়নি পানী বহা পৰিলক্ষিত হৈছে সমান্তৰালভাৱে এতিয়াও অৰুণাচলত মুষলধাৰ বৰষুণ অব্যাহত আছে আৰু মুষলধাৰ বৰষুণ অব্যাহত থকাৰ ফলত ইতিমধ্যে কামিয়ানৈকে ধৰি যিসমূহ ইয়াৰ পাহাৰ অৰুণাচলৰ পাহাৰীয়া দাঁতি কাষৰীয়া যি অৰুণাচলৰ দাঁতি কাষৰীয়া যিসমূহ নৈ বৈ আহিছে সেই নৈসমূহ ফেনে ফুটুকাই ইতিমধ্যে উফন্দি উঠিছে ইয়াৰ জলপৃষ্ঠ। আৰু সামগ্ৰিকভাৱে যদি চোৱা যায় কেইবাখনো গাঁও যিহেতু প্লাবিত হৈছে আৰু চিচিবৰ গাঁও ৰাজচকৰো কেইবাখনো গাঁও আজিৰ দিনটোত প্লাবিত হৈছে পুৱাৰে পৰা যথেষ্টখিনি ইয়াতে পানী হোৱা পৰিলক্ষিত হৈছে। আৰু একাংশ স্থানীয় ৰাইজ আছে আমি কি পদক্ষেপ হৈছে কেতিয়াবা পানী হৈছে এইটো আজি মানে কালি গলিৰ পৰা মানে বৰষুণ নহয় প্ৰায় 12টা পাঁচৰ পাছৰ পৰা মানে বৰষুণটো একেবাৰে মঙলধাৰ বৰষুণ দিছে। এইটো সেই কামিয়া নদী মানে হেৰি হ'ল নদীখন বেছি পায় এইটো মৰিদলৰ পৰা এইটো মানে হেৰি এফালে জেংৰাই প্ৰায় মানে 20-25খন গাঁও আছে কানেকশ্যন হৈছে। এইটো অৱস্থাটো বেয়া এতিয়া এই কাষ মানে দুইটা মাথা এতিয়া খহি গুচি গৈছে। এতিয়া গাঁও হিচাপে মানে কেইবাখনো গাঁও মানে পানী জলমগ্ন হৈছে আৰু এইপিনে পেয়াভাৰী ৰংপ্ৰিয়া মানে বৰফুকন নাহৰণি এই বাৰীত সোমাইছে এই চোতালতে আমাৰ মানে আঁঠু ওপৰত চোতালটো পানী হৈছে। কেতিয়াবা পানী বহা পৰিলক্ষিত হৈছে পানীটো ৰাতিপুৱা প্ৰায় 4টা বজাত মুষলধাৰে বৰষুণ হৈছে 4টা বজাৰ পৰা প্ৰায় 10:30মানলৈকে পাহাৰত মানে মুষলধাৰে বৰষুণ হ'ল আৰু এই পাহাৰৰ পানীটো নামি আহি পেলাই প্ৰায় 8টা বজাত আমাৰ এই ডোখৰত দেখা দিছেহি। এতিয়া কালভাৰটোতো অৱস্থাখিনেই এইটোতো যোগাযোগ বিচ্ছিন্ন হোৱাৰ উপক্ৰম হৈ গ'ল। আমি স্থানীয় ৰাইজে ইতিমধ্যে ব্যক্ত কৰিছে যে এই অঞ্চলটোৰ বহুকেইখন গাঁও যিহেতু ইতিমধ্যে বানে প্লাবিত কৰিছে বাঢ়নি পানীয়ে কামিয়ানৈ আৰু কামিয়ানৈ বাঢ়নি পানীয়ে প্লাবিত কৰাৰ পিছত এতিয়া এই পথটো যিহেতু যোগাযোগ বিচ্ছিন্ন হোৱাৰ উপক্ৰম হৈছে আৰু যদিহে ইয়াক ব্যৱস্থা কৰা নাযায় তেনেহ'লে এই পথটোৰ যোগাযোগ বিচ্ছিন্ন হোৱাৰ সম্ভাৱনাই অধিক কাৰণ এতিয়াও যথেষ্ট পানী এইফালে সোঁতৰ আচলতে প্ৰকোপ আছে আৰু এই সোঁতৰ প্ৰকোপৰ ফলত ইতিমধ্যে যিসমূহ গাঁও প্লাবিত হৈছে আৰু ইয়াৰ লগে লগে এই পথ যোগাযোগৰ ইতিমধ্যে যি আচলতে জেংৰাই পৰ্যন্ত এই পথটো গৈছে এই পথটোৰেদি যোগাযোগ বিচ্ছিন্ন হ'ব পাৰে আৰু তাৰে উপক্ৰম ঘটিছে। আৰু ইতিমধ্যে যিহেতু জিলা প্ৰশাসনৰ যিসমূহ তেওঁলোকৰ দায়িত্ববাহী বিষয়া ইতিমধ্যে এই স্থানসমূহ পৰিদৰ্শন কৰিছে।